প্রথমে আপনার স্নেহার জড়িয়ে আমি আমার ভাটিজাল ভাই রাইজর তরফের সকল অসমবাসী ভোগালী বিহুর শুভেচ্ছা জানাইছিলো আগতীয়াকৈ হলেও আমি এই বিহুখন অতীজৰে পাতি আহিছো আৰু আমার এই ভাটিজাল ভাই রাইজ সকল ওলাই আহে এই বিহুত আর আমি এই কার্যসূচী দুদিনিয়াকৈ পাতো। আমার উৰুকা দিনা আমি সকল রাইজে মিলি একেলগে প্রীতিভোজ খাওঁ, পিছদিনাখন আমি সকল রাইজে মেজি জ্বলাওঁ, তারপর আমার খেল ধেমালি অনুষ্ঠান হয়। খেল ধেমালি ধর কলগছ বগুয়া, আমার ঢাড়ি খেল, কাবাডি, আমার টেকেলি ভঙা, তেনেকুৱা আমার বিভিন্ন ধরনের খেল অনুষ্ঠিত হয়। তারপর আমার লটেরি হয়, তেনেকে আকৌ আমার সন্ধিয়াকে আকৌ প্রীতিভোজ খাই আমি আমার এই ভোগালী বিহুর অনুষ্ঠানটি সামরি। হয়, আমার ভেলাঘরটো আমি শিবদৌলৰ আৰ্হিত বনাবলে চেষ্টা করেছো। পূর্বপর আমি এনেকে ভেলাঘর সাজি আহিছো, প্রতি বছরে ভেলাঘর আমার সজা হয়। যোৱাবাৰো আমার দুইতলা ঘর এটা আছিলে, তেনেকে আমি প্রতি বছরে চেষ্টা করো। ঢকুয়াখানা ভলুকাগুড়ি গাঁৱত যোৱাবাৰ দৰে এবাৰো আমি ভেলাঘর নির্মাণ করেছো। যোৱাবাৰ আমি এখন ডাঙর টাইটানিক জাহাজ নির্মাণ করেছিলো এই স্থানতে। এতিয়া সম্পূর্ণ গাঁৱৰ সহযোগিতাত আমি করেছিলো, এইবাৰো আমি করেছো। সকলোৱে গাঁৱৰ সকলো ৰাইজে সহায় কৰিছে, বা আৰু কি টকা পয়সারও সহায় সহযোগিতা কৰিছে। এইবাৰ আকৌ বনোৱা হৈছে আমাৰ লণ্ডন ব্ৰিজ বনোৱা হৈছে আমাৰ ভাইটিসকলৰ মানে সহযোগত এইবাৰ লণ্ডন ব্ৰিজ বনি আছে। আৰু আমি ৰাতি ভেলাঘৰৰ খানাটো আছিলে, গোটেই ৰাতি কৰাৰ পরিকল্পনা এটা আছিলে। যেতিয়া নতুন এসওপি অহার কারণে আমি 10 বজালৈকে আমি 10 বজাৰ আগতে আমি ইয়াত মানে ভোজ খাই মেলি যোৱাৰ ব্যৱস্থা আমি কৰিছোঁ। আৰু পিছদিনালৈ আমি বৰমেজি জ্বলোৱা দিনাখনি আমি কাৰ্যসূচী ৰাখিছোঁ সম্পূৰ্ণ দিনজোৰাকে। 6 বজাৰ পৰা আমি সন্ধিয়া 4 বজালৈকে আমাৰ কাৰ্যসূচী আছে। কি কি কাৰ্যসূচী আছে? কাৰ্যসূচী মানে আমি ৰাতিপুৱা চাফাইৰ পৰা আদি কৰি চাফাই অভিযান আছে আমাৰ, মেজি জ্বলোৱা, তাৰপৰা সমূহ গাঁওবাসী ৰাইজৰ সেৱা, তাৰপিছতে আপোনাৰ খেল ধেমালি হ'ব। ইয়াত যোৱাবাৰ দৰে এইবাৰো হ'ব, মানে একেবাৰে সৰুৰ পৰা বৃদ্ধলৈকে আমি খেল ধেমালি ইয়াত পাতিছোঁ। বিভিন্ন ধৰণৰ খেল, কণী যুঁজ, কলগছ বগোৱা, কুকুৰা যুঁজ, তাৰপিছতে ৰছী টনা, কাবাডী খেল, তাৰপিছতে আৰু বিভিন্ন ধৰণৰ খেল। আৰু মানে ইয়াতে প্ৰতি বছৰে প্ৰীতিভোজ আয়োজন কৰোঁ, আৰু পিছদিনাখন দুদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰোঁ। পিছদিনাখন বিভিন্ন ধৰণৰ খেল, সৰু সৰু ল'ৰা ছোৱালী খেলা, হাঁহ ধৰা প্ৰতিযোগিতা, তাৰপিছত ঢাৰি প্ৰতিযোগিতা, ঢাৰি খেল প্ৰতিযোগিতা, কলগছ বগোৱা প্ৰতিযোগিতা, টেকেলি ভঙা খেল, সকলোবিলাক খেল ইয়াতে আয়োজন কৰা হয়। আমি আমাৰ ফালৰ পৰা মানে সকলো ভাটিজাল ভাৰি ৰাইজৰ তৰফৰ পৰা অনুৰোধ কৰিছোঁ যাতে এই খেল ধেমালিত সকলোৱে সহায় সহযোগ আৰু প্ৰীতিভোজতো যাতে সকলোৱে সহায় সহযোগ কৰে তাৰে কামনা কৰিলোঁ।